পোহৰৰ উৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন। মাটিৰ চাকিৰে পোহৰাওঁ আহক এইবাৰৰ দীপাৱলী। আপোনাৰ পদূলি পোহৰাই তুলিবলৈ দিন ৰাতি এক কৰিছে মৃৎশিল্পীয়ে। সমাগত পোহৰৰ উৎসৱ, সেয়ে চকুৰ টোপনি আৰু ভোকৰ ভাত দূৰলৈ ঠেলি সৰ্বস্ব উজাৰি দিছে উজনি নামনিৰ মৃৎশিল্পীসকলে। এই দৃশ্য যোৰহাট জিলাৰ তিতাবৰৰ নগৰ চাৰিআলিৰ কুমাৰে দিনক ৰাতি কৰি ৰাতিক দিন কৰি নিৰ্মাণ কৰিছে হাজাৰ হাজাৰ মাটিৰ চাকি। চীনা সামগ্ৰীৰে বজাৰ দপদপাই থকাৰ সময়তো এওঁলোকৰ এটাই আশা, যোৰহাটৰ জনতাই এখন বজাৰ দিব থলুৱা মৃৎশিল্পীক। প্ৰথমটো হ'লেতো আমাৰ আজো ককা দিনৰ পৰা বনাই আছোঁ, আমাৰ 60-62 বছৰমান হ'ল বনোৱা, মোৰে 24 বছৰ হৈছে বনোৱা। গোটেই দীপনদিতাত আমি 1.5 লাখমান চাকি বনাই পিনি প্ৰস্তুত কৰোঁ। এইবছৰ বতৰটো অলপ বেয়া কাৰণে 1,30,000মান হৈছে আৰু। বজাৰ মূল্যটো আপোনাৰ খুচুৰা বিকিলে পায়, হ'লচেলত বিকিলে নাপায়। গোলাঘাট জিলাৰ খুমটাইতো পোহৰৰ উৎসৱলৈ সাজু হৈ উঠিছে লাখ লাখ মাটিৰ চাকি। খুমটাইৰ সাউতলিৰ এইসকল কুমাৰৰ এটাই ভয়, চীনা সামগ্ৰীয়ে মন্দা কৰিব নেকি তেওঁলোকৰ ব্যৱসায়, থলুৱা মৃৎশিল্পীসকলে নাপাব নেকি কৰ্মৰ উচিত মূল্য, কাৰণ মাটিৰ চাকি জ্বলিবলৈ প্ৰয়োজন হ'ব মিঠাতেলৰ, কিন্তু মিঠাতেলৰ এতিয়া আকাশলংঘী মূল্য। এইবাৰ সাজু অলপ কৰিছোঁ, কিন্তু আগৰ নিচিনা নহয়, এবাৰ বতৰটো খুব বেয়া। দুৰ্গা পূজাৰ পৰা ধৰি আজি 3-4 দিনমান ৰদ ওলাইছেহে। চাকিয়ে সৰহসংখ্যক চাকিয়ে তৈয়াৰ কৰিছোঁ, চাকিটো যথেষ্ট লাগে, এনে পূজাৰ কাৰণে ঘৰত মলা চলা লাগে, ধূনা বান। সৰু চাকি 2 টকা, ডাঙৰ চাকি, ডাঙৰ চাকি 5 টকা আছে, 3 টকা আছে, আৰু আপোনাৰ 10 টকাও আছে। দীপাৱলীৰ নিশা আপোনাৰ ঘৰখন পোহৰাই তুলিবলৈ দিন ৰাতি এক কৰি মাটিৰ চাকি প্ৰস্তুত কৰাত উঠি পৰি লাগিছে নাও বৈচাৰ মৃৎশিল্পীও। নাও বৈচাৰ ৰঙালাল পালৰ পৰিয়ালে প্ৰস্তুত কৰিব 1 লাখ মাটিৰ চাকি। লখিমপুৰৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বজাৰ দখল কৰাৰো হেঁপাহ এইটো পৰিয়ালৰ। কৰি ভালে লাগে, নিজৰ কাম ঘৰতে বহি কৰিব লাগে, মানে স্বাধীনতা আছে আৰু কামটো, সেইটো কাৰণে ভাল লাগে। বিক্ৰী বাৰ্তাটো বেছি, আমি মানে প্ৰডাকশ্যন কৰোঁ ঠিকেই, কিন্তু অলপ শ্বৰ্ট হৈ যায় মাল, মাল যোৱাব নোৱাৰোঁ, মেইন নিজে বনাই যোৱাব নোৱাৰি, বাহিৰৰ পৰা মালবিলাক আহে, আহিলে মানে কি হয় অলপ আমাৰ মালবিলাক অলপ সস্তা হৈ যায় দামটো, তেতিয়া গাড়ীয়ে গাড়ীয়ে মালবিলাক আনি মানে অলপ সস্তাকৈ এৰি দিয়ে মাৰ্কেটত। এইফালে বস্তুবিলাক অলপ দাম হয়, সেইফালে আকৌ অলপ কম দামত পায় বস্তুবিলাক। পোহৰৰ উৎসৱ দীপাৱলী কাষ চাপি অহাৰ লগে লগে ব্যস্ততাৰ যেন অন্ত নাইকিয়া হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মৃৎশিল্পীৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।